সকলোকে স্বাগতম জানাইছোঁ মোৰ এটি অন্যতম ভিডিঅ'লৈ। মই ওলাইছোঁ ভোট দিবলৈ। ভোট কেন্দ্ৰটো যিহেতু আমাৰ ঘৰৰ পৰা একেবাৰে ওচৰতেই আছিলে আৰু ভোট কেন্দ্ৰত আহি মই মহিলাৰ লাইনত যেতিয়া খাৰা হ'লোঁ, দাদা এজনে ভোট দি ওলাই আহি মোক চিঞৰি কৈছে, ঐ প্ৰাৰ্থী চাই নহয় প্ৰাৰ্থী চাইহে ভোট দিবি। অকণমান ভোট কেন্দ্ৰত লাইন পাতি থকা সমাৱেশটো আপোনালোকক দেখাই দিলোঁ। এনেদৰে মই ভোট দি ওলাই অহাৰ পাছত দেখা পালোঁ মোৰ এই বান্ধৱীগৰাকী, আচলতে তেওঁ আহি পালেহি ভোট দিবলৈ, আৰু দুয়োগৰাকী অকণমান লেকচাৰ মাৰিলোঁ। আপোনাৰ আঙুলি দিয়ক নাই ভোট কেন্দ্ৰৰ পৰা ওলাই পিনে নবৌহঁতে ক'লে যে অকণমান চেণ্টাৰবোৰ চাই আহোঁ বল, সেয়েহে চেণ্টাৰবোৰ থকা জেগালৈ বুলি আমি তিনিওগৰাকী আহি আছোঁ এতিয়া, আৰু দেখাই থাকিম আগলৈ ভিডিঅ'টো চাই থাককচোন। এইটো আচলতে কংগ্ৰেছৰ চেণ্টাৰ, আগলৈ এ জি পি বিজেপি অফিচটো বহি আছে, এয়া চিনি পাইছে চাগে কোন কেনেকৈ আছে, আমাৰ মহাশয়ো বহি আছে, আৰু এইটো ভাইটি ভোটটো দিয়ে বাহিৰে বাহিৰে মা ঘৰলৈ যাম বুলি আচলতে আমগুৰি ষ্টেচন পালোহি। পেছেঞ্জাৰখন অহাৰ সময় হৈছেহি আৰু যিহেতু আহি পালোঁ ষ্টেচন। অকণমান আমাৰ আমগুৰি ষ্টেচনটো আপোনালোকক দেখাই দিছোঁ। পেছেঞ্জাৰ পালেহি আৰু মই পেছেঞ্জাৰখনত উঠি ল'লোঁ, বহি লৈছোঁ এয়া, আৰু চানাৱালাবোৰ আহি পালেহিয়ে যিহেতু, আৰু এনেদৰে মা ঘৰলৈ বুলি যাত্ৰা আৰম্ভ কৰিলোঁ। এনেদৰে আহি মই নিউ তিনিচুকীয়া পাই গ'লোহি। এতিয়া সময় হৈছে 6:10 আৰু সোনকালেই পালোহি বাৰু, বিশেষ ৰাস্তাত একো অসুবিধা নহ'ল। আৰু যিহেতু মোক ল'বৰ বাবে ভাইটি আহিছে, তো ওলাই আহিছোঁ আৰু। আৰু এনেদৰে ষ্টেচনৰ বেকত আহিলোঁ, আৰু যিহেতু ভাইটি মোক ল'বলৈ আহিছোঁ বুলিছিলে কিন্তু আহি বাহিৰত আহি কাকো নেদেখিলোঁ। এনেতে মোৰ ডাঙৰ জানৰ ফোন আহিল, দেখিলোঁ, ছাৰপ্ৰাইজ দি সকলোৱে মোক ৰিচিভ কৰিবলৈ আহিছে। বেটীহঁত আৰু ভাইটি বোৱাৰীজনী আছিলে, তিনিওজনী কি হেৰিটেজ পাৰ্কত অকণমান ফুৰি আছিল, চ' মোকো সিহঁতে তালৈকে লৈ গ'ল। তাতে অকণমান ফুৰিলোঁ, টাইম স্পেণ্ড কৰিলোঁ সিহঁতৰ লগত, দুইজনী মামীয়েকৰ লগত ব্যস্ত। আৰু এয়া ফটো ক্লিকিং, মই মুঠতে সিহঁতৰ পিছে পিছে ঘূৰিহে ফুৰিছোঁ আৰু অকণমান ভিডিঅ' কৰি ল'লোঁ। পৰিৱেশটো খুবেই ভাল লগা, এনেদৰে আধা ঘণ্টামান সময় পাৰ্কখনত ফুৰি চাকি টাইম স্পেণ্ড কৰাৰ পাছত আমি ঘৰমুৱা হ'লোঁ। মা যিহেতু গাড়ীতে অকলে বহি আছিলে আৰু ভাইটিয়েও ফোন কৰিলে, ওলাই আহি ঘৰলৈ বুলি ৰাওনা হ'লোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ।